দেখছা গাইজ করে সাইজ আৰু এটা চালো দুটা হল মানে লাষ্টত দেখে আছো চাই থাকবি এই লোকেশনটো চা কি ডাঙৰ দেখছা গাইজ বম ডাঙৰ ধৰছি দে এটা এবার সিং গাইজ কি ডাঙৰ সিং দেখছা মজা গাইজ মাছ চাবি না মাছ আজি বেছি টাইম কিবা কৰা নাই অলপে টাইম এইখিনি মোটামুটি 40 মিনিটমান লাগছি মানে এইখিনি উঠোৱাতে যা কি ডাঙৰ ডাঙৰ কৰি আছে দেখছা না মানে বেলেগ কাম আছে পাঠশালা যাং মানে অলপমান কাম আছে চ' গাইজ বাই বাই